নমস্কার কি খবৰ সকলোৰে মই লিমিয়ে মোৰ এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো যেহেতু বহুত দিন হল আমি ব্লগ দিয়া হোৱাই নাই অলপ ব্যস্ত আছিলোঁ আমি সকলোৱে তো আজি ভাবিলোঁ দেওবাৰ কি কৰোঁ এটা ব্লগকে ষ্টাৰ্ট কৰোঁ আপোনালোকক দেখাও কি কৰোঁ আমি দিনটো আজি সানডে তাৰপিছত মানে আজি এটা বিশেষ দিন বিশেষ মানে ফটোশ্বুট কৰিম আৰু স্পেচিয়েল ফটোশ্বুট বুলিয়ে ক'ব পাৰি যিহেতু মেকআপ আৰ্টিষ্ট আৰু ফটোগ্ৰাফাৰ এনেকৈ অহা আহিব আৰু ঘৰলৈ তো দেখাই যাওঁ ভিডিঅ'টো আপোনালোকক চাই যাব আপোনালোকে কেনেকুৱা পাই জনাব এয়া আমাৰ মেকআপ আৰ্টিষ্টসকল আহিলে ঘৰলৈ আৰু বস্তুবোৰ ৰেডি কৰিছে আৰু এয়া তেওঁলোকে মেকআপ আৰম্ভ কৰিছে আৰু তাৰপাছত আমাৰ ফটোশ্বুটটো ষ্টাৰ্ট হ'ব আৰু এয়া দেখিছে আপোনালোকে মেকআপ কৰিবৰ কাৰণে কিমান বস্তু দৰকাৰ হৈছে আৰু আমি এইবিলাক এনেদৰে বিছনাতে উলিয়াই লৈছোঁ আৰু মাজে মাজে আমি দেখিছে আপোনালোকে এইবিলাক ধেমালিও কৰি আছোঁ আৰু মই ৰেডি হোৱাৰ পিছত এতিয়া ফটোশ্বুট ষ্টাৰ্ট হৈ গ'ল আৰু ফটোজখিনি আপোনালোকক একেবাৰে লাষ্টত দেখুৱাম চাই যাব হেল্ল' ভিডিঅ' কৰিছোঁ ফটো মাৰিছোঁ ঢেৰ কিবা কিবি কৰিছোঁ আৰু আপোনালোকক চিনাকি কৰি দিম কৈ আছে মোৰ সৈতে এয়া মোৰ লগত আছে বুলি বুলি মেকআপ নাই এফালে মানস আৰু এফালে ফটোজৰ লগতে ৰিলছো আজিকালি বহুত দৰকাৰী সেইকাৰণে ভাবিলোঁ ৰিল এটাও বনাওঁ আৰু ফটোশ্বুট কৰি আছোঁ ৰাইজসকল ফটোবোৰ দেখাম কেনেকুৱা পাই জনাব আৰু সকলো লগতে ভাল লাগিলে আজি তো আপোনালোকক দেখাম আৰু চাই থাকিম ফটোগ্ৰাফাৰৰ লগত কাম কৰি ভাল লাগিলে বহুত ধুনীয়া ফটো তুলিছে সি আৰু ফটোবোৰ আপোনালোকক দেখাম সোনকালে ফেচবুক ইনষ্টাত আপলোড কৰিম আৰু ইয়াৰ লগত কাম কৰি ভাল লাগিছে প্ৰথম লগ পাইছোঁ যদিও বহুত ভাল লাগিছে আকৌ মাতিম ইয়াক ধুনীয়া ধুনীয়া ফটো তুলি আপোনালোকে চাই যাব থেংক ইউ আজি সঁচাকৈ দিনটো বৰ ভাল লাগিলে মিত্ৰকছৰ লগত কাম কৰি বহুত ভাল লাগিছে আমাৰ সঁচাকৈ আমাৰ অসমৰ ল'ৰাবিলাক এতিয়া বহুত ভাল কাম কৰি নিজে ইষ্টাব্লিছ হ'ব পাৰিছে সেইকাৰণে আমাৰ বহুত ভাল লাগিছে আৰু দেখিছে ৰাইজ ফটোশ্বুট কৰি মেলি একদম ভাগৰি জগৰি অৱস্থা নাই পুৰা ঘামি জুমি শিকে আৰু আপোনালোকক দেখাম ফটোবিলাক কেনেকুৱা পাই জনাব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই যাব ধন্যবাদ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকলৈ আহি আছোঁ